কাজিৰঙালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অহাৰ আগে কাজিৰঙাৰ পৰা গুজৰাটলৈ নিব বিচাৰিছে এক বিশেষ মডেল। এবাৰ গুজৰাট মডেল নহয় কাজিৰঙা মডেল, কাজিৰঙাৰ পৰা গুজৰাটলৈ নিব বিচাৰিছে এই এক বিশেষ মডেল। কি এই মডেল বা আৰ্হি শুনকচোন পৰ্যটকৰ মুখেৰে। मैं डॉक्टर तर्जनी हिंडोजा, मैं गुजरात सूरत से आई हूँ और मैं काजीरंगा नेशनल पार्क में थ्रू गो समवेयर आई थी। गो समवेयर वालों ने मुझे मिस्टर चंदन से रेकमेंड किया उनकी जीप सफारी के लिए। उन्होंने हमें बहुत अच्छी ट्रिप दी, हमें बहुत अच्छे अच्छे एनिमल्स दिखाए, बर्ड्स दिखाए, ट्रीज़ के बारे में भी इंफॉर्मेशन दी और एनिमल्स की अलग अलग एक्टिविटीज़, उनकी अलग अलग स्पेशलिटीज़ के बारे में भी बताया, जो सुन के और सारे बर्ड्स एनिमल्स को देख के हमें बहुत मज़ा आया। और उनकी खास बात है कि वो यहाँ पे प्लास्टिक को यूज़ करना कम करवाने के लिए बाम्बू की बॉटल्स खुद बनाते हैं, जो देख के मुझे बहुत अच्छा लगा। और मुझे ये आइडिया इतना अच्छा लगा कि मैं सूरत भी ये बॉटल मेरे साथ लेके जाऊँगी और वहाँ पे भी बाम्बू की बॉटल्स यूज़ करना स्टार्ट कर दूँगी। तो आप भी आओ और बाम्बू बॉटल्स यूज़ करो। काजीरंगा प्लास्टिक बर्जन और प्लास्टिक बोतल और विकल्प কাজিৰঙা বেম্বো বটল নামে পরিচিত বাঁহৰ চুঙা ব্যৱহাৰ কৰি আকৰ্ষিত হৈ গুজৰাটৰ পৰা অহা পৰ্যটকে কৰিছে এই মন্তব্য। কাজিৰঙাত প্লাষ্টিকৰ বিকল্প এই আৰ্হি দেখি আপ্লুত হৈ গুজৰাটত এই ব্যৱস্থা প্ৰচলন কৰাৰ কথা কয় গুজৰাটৰ পৰা অহা এই পৰ্যটকৰ দলে। উল্লেখযোগ্য যে 2019 চনতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশবাসীক প্লাষ্টিক বৰ্জনৰ আহ্বান জনাইছিল। তেতিয়াৰ পৰাই প্ৰধানমন্ত্ৰী বাক্য অনুকৰণ কৰি কাজিৰঙাত প্লাষ্টিক বৰ্জনৰ বিপ্লৱ আৰম্ভ কৰিছিল কাজিৰঙাৰ যুৱক চন্দন নাথে, আৰু কাজিৰঙাত এভইড প্লাষ্টিক, ছেফ নেচাৰ আদি সজাগতা সৃষ্টি কৰি আহিছে। প্লাষ্টিকৰ বিকল্প বাঁহৰ চুঙাত পানী খাই দেখি বিদেশী পৰ্যটকো আপ্লুত হৈ হাতে হাতে লৈ গৈছে প্লাষ্টিক বটলৰ বিকল্প কাজিৰঙা বেম্বো বটল নামৰ এই বাঁহৰ চুঙা। অহাকালিলৈ কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই বাৰ্তা পাই আনন্দিত হৈছে কাজিৰঙাত প্লাষ্টিক বৰ্জনৰ বিপ্লৱ সূচনা কৰা যুৱক চন্দন নাথে। आपका इसमें नहीं है, नेट में नहीं है आपका चंदन? किस में? व्हाट्सएप पे है, है। हाँ निश्चय, কাজিৰঙাত এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ বিৰুদ্ধে মই কেইবাবছৰ ধৰি এক যুঁজে দি আহিছোঁ। আৰু কাজিৰঙাত প্লাষ্টিক বটলৰ বিকল্প হিচাপে মই আমাৰ যি অসমীয়া বাঁহৰ চুঙা যাক নাম দিছোঁ কাজিৰঙা বেম্বো বটল, সেয়া আচলতে পৰ্যটকৰ বাবে আগবঢ়াই দিছোঁ। আৰু পৰ্যটকে সেই বেম্বো বটলত পানী খাই এক অনন্য সোৱাদো পায় আৰু তেওঁলোকে কাজিৰঙাৰ পৰা এক স্মৃতি হিচাপেও লৈ যায়। গুজৰাটৰ পৰা অহা এগৰাকী পৰ্যটকে মোৰ এই মানে বাঁহৰ চুঙাত পানী খাই আপ্লুত হয় আৰু আপ্লুত হৈ কৈছে খুব ভাল লাগিছে আৰু এই মডেল মই গুজৰাটৰ আমাৰ চুৰাটত লৈ যাম আৰু চুৰাটতো মানে প্লাষ্টিক বটলৰ বদলি এনেধৰণে বাঁহৰ চুঙা বনাবলৈ আহ্বান জনাম। খুব ভাল লাগিলে আৰু মোক তেনেধৰণে আছে পৰ্যটকসকলে বিভিন্ন সময়ত উৎসাহিত কৰি আহিছে। আৰু ইতিমধ্যে 2019 চনতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও দেশবাসীক আহ্বান জনাইছিলে যে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক বৰ্জন কৰক। আৰু সেই নৰেন্দ্ৰ মোদীৰ যি কথা তাৰ প্ৰতিও মই আকৃষ্ট হৈছিলোঁ আৰু কাজিৰঙাত মই মোৰ ফালৰ পৰা প্লাষ্টিকৰ বিৰুদ্ধে এক অভিযান অব্যাহত ৰাখিছোঁ। আৰু ইতিমধ্যে কাজিৰঙালৈ যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব, মই বাৰ্তাটো শুনি খুব ভাল পাইছোঁ কাজিৰঙাবাসী হিচাপে, যে যিগৰাকী আচলতে ব্যক্তিক লগ পাবলৈ সকলোৱে ইচ্ছুক হৈ থাকে আৰু আমি লগ নাপালেও তেখেত যে আহিব সেই বাৰ্তাই আচলতে মোক উৎফুল্লিত কৰিছে, ভাল লাগিছে। গোলাঘাটৰ পৰা কল্পনা ফুকনৰ প্ৰতিবেদন, পূৰ্বাঞ্চল টাইম এনি।